স্বাগতম জনাইছোঁ আমাৰ ডিজিটেল লাইভলৈ মই গীতাশ্ৰী খবৰ এটা বিশেষ লৈ আহিছোঁ আৰু খবৰটো ইতিমধ্যে মোৰ পিছফালে থকা স্ক্ৰীণখন দেখি আপুনি অনুমান কৰিব পাৰিছে যে আৰু এখন ঠাইৰ নাম সলনি হ'বলৈ হয়তো গৈ আছে আৰু এইবাৰ গাজিয়াবাদ চৰ্চাত আছে এইবাবে ইতিমধ্যে উত্তৰ প্ৰদেশৰ আপুনি যদি মন কৰে উত্তৰ প্ৰদেশৰ আলাহবাদ প্ৰয়াগৰাজ হ'ল সেয়া দুহেজাৰ ওঠৰ চনৰ তাৰপিছত পৰ্যায়ক্ৰমে মোগল চৰাইকো দীনদয়াল উপাধ্যায় নামেৰে নামাকৰণ কৰা হ'ল আৰু তাৰপিছত অযোধ্যা ডিষ্ট্ৰিক্ট হৈ পৰিল অযোধ্যা ফেজাবাদ হৈ পৰিল অযোধ্যা ডিষ্ট্ৰিক্ট আৰু লগতে আলিগাৰক হাৰিগাৰ কৰাৰ এই গোটেইখিনিৰ মাজতে একেবাৰে শেহতীয়া যি তালিকাত থকা নাম সেয়া হৈছে গাজিয়াবাদ গাজিয়াবাদ এখন চহৰ এন চি আৰ অঞ্চলৰ এখন চহৰ আৰু গাজিয়াবাদৰ যি নাম উল্লেখ সেয়া চিনেমাই কওক বা ছিৰিজে কওক বা সততে গাজিয়াবাদৰ কথা আপুনি হয়তো শুনিছে উত্তৰ প্ৰদেশৰ গাজিয়াবাদ চহৰখনৰ কথা আপুনি হয়তো ক'ৰবাত নহয় ক'ৰবাত শুনিছে আৰু এই গাজিয়াবাদৰ নাম এতিয়া সলনি হ'বলৈ গৈ আছে আৰু এই গাজিয়াবাদৰ নাম সলনিৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৰ বাবে গাজিয়াবাদৰ স্থানীয় চিভিক বডি স্থানীয় নিগমত পৌৰ নিগমৰ যি এক বৈঠকত এই বিষয়টো উত্থাপন কৰা হৈছিল বিষয়টো উত্থাপন কৰাই নহয় কিছু আলোচনাও লোৱা হৈছিলে আৰু য'ত বিজেপিৰ কাউঞ্চিলাৰ গৰাকীয়ে এই প্ৰসংগটো উত্থাপন কৰিছিলে আৰু তেওঁ দুটাকৈ নাম তেওঁ প্ৰস্তাৱ হিচাপে আগবঢ়াইছিল গাজিয়াবাদৰ নাম সলনি সম্পৰ্কে হয়তো এটা সিদ্ধান্ত এই বৈঠকত লোৱা হ'ব পাৰে পৰৱৰ্তী সময়ছোৱাত কিন্তু তেওঁ যি কথা উল্লেখ কৰিছিলে যে আৰু লগতে আন এটা বিষয় হৈছে যে এই নাম সলনিৰ প্ৰসংগত আজি দীৰ্ঘদিনৰে পৰা বা আজি কিছু বছৰৰ পৰা এই ধৰণৰ এটা ডিমাণ্ড এটা আছিলে বিশেষকৈ হিন্দুত্ববাদী বহুকেইটা সংগঠনে এই ধৰণৰ দাবী এটা উখাপন কৰি আহিছিলে যে গাজিয়াবাদৰ নাম সলনি কৰিব লাগে আৰু বিশেষকৈ ইয়াত এই যি গোটেই প্ৰক্ৰিয়া বা এই গোটেইখিনি প্ৰস্তাৱ

আচলতে শেহতীয়াকৈ বিষয়টো আকৌ এইবাবেই চৰ্চা লাভ কৰিলে কিয়নো বিজেপি কাউঞ্চিলাৰ সঞ্জয় সিং সঞ্জয় সিঙে তেওঁ শেহতীয়াকৈ এই বিষয়টো উখাপন কৰিলে ভালদৰে আৰু এক এজেণ্ডা এটা দেখা গ'ল সেই বৈঠকখনত পৌৰ নিগমৰ সেই বৈঠকত আৰু এই এজেণ্ডাত যিখিনি আলোচনাৰ যিখিনি এজেণ্ডা আছিলে বৈঠকৰ তাত গাজিয়াবাদৰ নাম সলনিৰ প্ৰসংগটো তাত আহি পৰিছিলে এতিয়া আপোনাৰ মনলৈ আহিছে যে গাজিয়াবাদ যদি নামটো সলনি কৰা হয় তেনেহ'লে নতুন নাম কি হ'ব প্ৰস্তাৱ এইধৰণে লোৱা হৈছে নাম কেইবাটাও চৰ্চাত কিন্তু আছে কিন্তু প্ৰস্তাৱ এই বৈঠকখন এই ধৰণে লোৱা হৈছে আৰু সঞ্জয় সিঙে বিজেপিৰ কাউঞ্চিলাৰ পাৰিষদগৰাকীয়ে উল্লেখ কৰিলে যে নাম দুটা প্ৰপজ কৰা হৈছে প্ৰস্তাৱ লোৱা হৈছে এটা নাম হৈছে গজপুৰ আৰু ক্ষমা কৰিব এটা গজনগৰ আৰু আনটো নাম হৈছে হৰনন্দী নগৰ হৰনন্দী নগৰ নতুবা গজনগৰ গজনগৰ নতুবা হৰনন্দী নগৰ হয়তো এতিয়া গাজিয়াবাদ এই দুটা নামৰ কোনোবা এটা নামেৰে হয়তো নামাংকৃত কৰা হ'ব পাৰে বা নামকৰণ কৰা হ'ব পাৰে ইয়াৰ পূৰ্বে প্ৰথমটো উত্তৰ প্ৰদেশৰ যি নাম সলনিৰ যি প্ৰক্ৰিয়া সেয়া প্ৰয়াগৰাজৰ পৰা এক প্ৰকাৰ আৰম্ভ হোৱা বুলি ক'লেও ভুল নহ'ব আলহাবাদ নাম সলনি কৰি আলহাবাদৰ পৰা প্ৰয়াগৰাজ কৰা হৈছিল আজিৰ তাৰিখত প্ৰয়াগৰাজ সেয়া প্ৰয়াগৰাজ ৰূপে জনা যায় সেয়া দুহেজাৰ ওঠৰ চনৰ কথা আৰু পৰ্যায় পৰ্যায়ক্ৰমে আমি যদি আন আন এটা আমি প্ৰসংগ আনো আলাহাবাদ প্ৰয়াগৰাজ কৰাই নহয় তাত আৰু এটা নাম সলনি হৈছিলে ফেজাবাদ ডিষ্ট্ৰিক্ট যিখন আছিলে ফেজাবাদ জিলা সেই ফেজাবাদ জিলাখনক অযোধ্যা কৰা হৈছিলে তাৰপিছত মোগল চাৰাই কৰা হৈছিলে পণ্ডিত দীনদয়াল উপাধ্যায় নগৰ ফিৰজাবাদ চন্দ্ৰানগৰ কৰা হৈছিলে আৰু লগতে আৰু একেবাৰে শেহতীয়া এটা চৰ্চাত থকা বিষয় হৈছে আলিগড় আলিগড় হৰিগড় কৰাৰ এটা প্ৰয়ো এটা এটা চৰ্চা এটা চলি আছে আৰু তাৰ মাজতে এই বিশেষ খবৰটো এতিয়া এই এই যি যি নাম সলনিৰ যি প্ৰক্ৰিয়া বা নাম সলনিৰ যিটো প্ৰস্তাৱ সেই প্ৰস্তাৱ সম্পৰ্কে এই গোটেই প্ৰসংগটো উত্থাপন নিয়াৰ কিছু পূৰ্বেই হৈছিল বুলি যিহেতু কৈছোঁ আৰু এই এই গাজিয়াবাদ নামটোৰ সৈতে আপত্তি বহুজনে দৰ্শাই আহিছিল আৰু তেনে তেনে পৰিপ্ৰেক্ষিততে যিগৰাকী অন্যতম এগৰাকী ব্যক্তি যিয়ে গোটেই প্ৰসংগটো উত্থাপন কৰি আহিছিলে খুব সজোৰে তেওঁ হৈছে দুধেশ্বৰ নাথ মন্দিৰৰ মহন্ত নাৰায়ণগিৰি মহন্ত নাৰায়ণগিৰি তিনিটাকৈ নাম তেওঁ প্ৰস্তাৱ হিচাপে আগবঢ়াইছিলে এই সন্দৰ্ভত দুহেজাৰ বাইছ চনত তেওঁ অযোধ্যাত তেওঁ তেওঁ এই গোটেই প্ৰসংগটো লৈ তেওঁ উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতেও আলোচনা কৰিছিলে সেই অনুসৰি তেওঁ কেইবাটাও গজপুৰা নহ'লে গাজনগাৰ এই ধৰণে নাম এটা তেওঁ দিছিলে আচলতে নাম প্ৰস্তাৱ কৰা হৈছে এতিয়ালৈকে তেনেকুৱা এটা কোনো সিদ্ধান্ত হোৱা নাই হয়তো সিদ্ধান্ত হৈ যাব পাৰে কিন্তু এই গজপুৰ বা গজনগাৰ এই নামটো কিয় গজ মানে আমি জানো যে হাতী আৰু হস্তিনাপুৰ মহাভাৰতৰ দিনত এই যে গাজিয়াবাদ অঞ্চল হস্তিনাপুৰৰ এটা অংশ আছিলে আৰু তাত কাষত বহু জংঘল আছিলে বনাঞ্চল আছিলে তাত বহু হাতী পোৱা গৈছিলে আৰু সেইবাবে সেই এটা সূত্ৰ লৈয়ে এই নাম গজনগৰ বা গজপুৰ এইধৰণে কৰাৰ এটা সিদ্ধান্ত বা এটা প্ৰপজেল এটা লোৱা দেখা গৈছে এইখিনি উল্লেখ আচলতে সেই হাতীৰ বিচৰণৰ বা তাত হাতীৰ বিচৰণভূমি আছিল বুলি তেনেকুৱা বহু ঠাইত বহু সময়ত উল্লেখ কৰা দেখা গৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততে এই নামকেইটা ছাজেষ্ট কৰা হৈছে কই নাম নাম এই ধরনেও সাজেস্ট করেছিল যে গজপ্রস্থাও হবেন এই ধরনের বিভিন্ন নাম সাজেশন আহিছিলে পরামর্শ দিছিলে কিন্তু তার মাজতে শেহতিয় আকৌ আর্চা লাভ কৰিলে কেন এইবার গাজিয়াবাদর সিভিক বডিয়ে পৌর নিগমে বা পৌর সভায় এই এজেন্ডাটো বা এই বিষয়টো আলোচনা করেছে এখন বৈঠকত। আর প্রথমবারের আনুষ্ঠানিকভাবে এই বৈঠকত আলোচনা হয়েছে আর এই নাম এটা কি হব পাৰে দুটা অপশন বিশেষ লোক হৈছে হয়তো গজনগৰ নহ'লে হৰনন্দী নগৰ বিজেপি কাউঞ্চিলৰগৰাকী পাৰিষদগৰাকী সঞ্জয় সিং তেওঁ ইতিমধ্যে সোমবাৰে কৈছে যে এই প্ৰক্ৰিয়াটোৰ বাবে তেওঁ এখোজ ইতিমধ্যে আগবঢ়াই লৈ গৈছে আৰু ইয়াক এটা নাম সলনিৰ বিষয়টো আলাপ আলোচনা কৰা হৈছে পৰৱৰ্তী সময়ছোৱাত হয়তো নাম সলনি হৈ যাবও পাৰে যদি নাম সলনি হয় তেনেহ'লে উত্তৰ প্ৰদেশৰ নাম সলনি হোৱা যিসমূহ ঠাই আছে তাৰে অন্যতম আৰু এখন তালিকাত নাম যোগ হৈ পৰিব গাজিয়াবাদৰ নমস্কাৰ